তেওঁলোকে প্ৰথমে কওক যে জি জাগিৰত পেপাৰ মিল তাৰ জি সকলে তাৰ পয়সা দিবলগী আছে এআইডিসিয়ে সকলকে দিলে নেকি সেমিকন্ডাক্টর কথা লগত মই প্ৰথমে জানিবলৈ বিচাৰিছো জাগিৰোডৰ প্ৰত্যেক বিষয়া লগত জাগিৰত পেপাৰ মিলৰ হিন্দুস্তান পেপাৰ মিলৰ প্ৰত্যেক সাপ্লায়াৰ প্ৰত্যেক ভেন্ডৰক লগত ন্যায় হৈছে নাই হোৱা সেইখিনি অসমীয়া নহয় নেকি যদি তেওঁলোকে অসমীয়াৰ বাবে ইমানেই চিন্তিত জাগিৰত কাছাৰ পেপাৰ মিলৰ অসমীয়া সাপ্লায়াৰ অসমীয়া কণ্ট্ৰেক্টুৱেল ৱৰ্কাৰক তেওঁলোকক পইচা দিয়া গৈছেনে নাই দিয়া AIDC স্পষ্টভাৱে কওক অসমীয়া শিক্ষা আমাক দিব নালাগে অসমীয়া মানুহসকলৰ লগত যি অন্যায় কৰিলে তাৰ এটা হিচাপ দিয়ক লগতে আমাক এটা হিচাপ দিয়ক যিটো গোটেই হিন্দুস্তান পেপাৰ মিল এটা চৰকাৰী প্ৰকল্প আমি যেতিয়া গম পাইছিলোঁ যেতিয়া ইনচলভেন্সি যেতিয়া সোমাইছিলে ইয়াৰ গোটেই ভেল্যুটো প্ৰায় 1000 কোটি টকা ওচৰত আছিলে গোটেই ভেল্যুৱেশ্যন কিন্তু AIDCয়ে শেষত গৈ এই 1000 কোটি টকা মূল্যৰ চৰকাৰী গোটেই অনুষ্ঠানটো প্ৰায় 375 ক্ৰোৰত কেনেকৈ পালে এই লাহে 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 চৰকাৰী অনুষ্ঠানৰ মূল্যটো 1000ৰ পৰা 375ত কেনেকৈ নামিলে সেইটোও আমি অলপ জানিবলৈ বিচাৰোঁ ইয়াৰ ওপৰত তদন্ত হ'ব লাগে আজি গোটেই ইনচলভেন্সি লৈ চৰকাৰী প্ৰকল্পবোৰ কিনা বা বন্ধ কৰা গৈছে আৰু শেষত গৈ কোনোবা এটা ব্যক্তিগত বা নিজী কোম্পানীয়ে লাভ পাই আছে আৰু মই তৃতীয় কথা ক'বলৈ বিচাৰিছোঁ প্ৰথম কি ক'লোঁ যে জাগিৰত পেপাৰ মিলৰ ছাপ্লাইসকল কণ্ট্ৰেক্টুৱেল ৱৰ্কাৰসকল নিজৰ তেওঁলোকে পইচা পাইছেনে নাই পোৱা তেওঁলোকক অসমীয়া তেওঁলোকৰ প্ৰতি পীযুষ হাজৰিকা বা স্থানীয় বিধায়ক হিচাপে বা আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ন্যায় কৰিছে নাই কৰা তেওঁলোকক পইচা দিছে নাই দিয়া তাৰ হিচাপ দিয়ক দ্বিতীয় কথাটো মই কি ক'লোঁ যে এই গোটেই ইনচলভেন্সিটো কেনেকৈ হ'ল তাৰ ওপৰত তদন্ত হওক যে কেনেদৰে চৰকাৰী অনুষ্ঠান যাৰ মূল্য 1000 কোটি টকা আছিলে কমাই বা 1000কৈ আৰু বহুত বেছি আছিলে মোৰ জনামতে বহুত বেছি আছিলে মইতো কমহে কৈছোঁ এইটো কমাই 375 ক্ৰোৰলৈকে কেনেকৈ আহিলে তাৰ এটা হিচাপ দিয়ক আৰু তৃতীয় কথা আমাক জনাওক যে টাটা ছেমিকণ্ডাক্টৰ ইউনিটৰ ভিতৰত কিমান অসমীয়া মানুহে ইয়াত চাকৰি পাব কেলেকৈ অসমৰ পলিটেকনিকৰ অৱস্থা আমি জানো অসমৰ ইঞ্জিনিয়াৰিং ইউনিভাৰ্চিটি কলেজৰ অৱস্থা আমি জানো মই জানিবলৈ বিচাৰিছোঁ অসম চৰকাৰ যে ন্যূনতম মূল্যত যে গোটেই মাটিটো টাটা কোম্পানীক দিছে তাৰ বিপৰীতে টাটা কোম্পানীয়ে কিবা ওপৰত কিবা টাৰ্মছ কণ্ডিশ্যন বান্ধি ৰাখিছেনে যে ইয়াত প্ৰত্যেক বৰ্গত একদম মানে চতুৰ্থ বৰ্গৰ পৰা একদম ওপৰলৈকে ইয়াত খালী অসমীয়া মানুহে সংস্থাপিত হ'ব অসমীয়াভাৱে চিন্তা কৰে মই দাবী জনাইছোঁ যে তলততো আমাৰ অসমীয়া মানুহবোৰ পাবই ড্ৰাইভাৰ গাৰ্ড সেইবোৰ চব একদম চতুৰ্থ বৰ্গৰ চাকৰিবোৰতো আমাৰ অসমীয়া থলুৱা মানুহ স্থানীয় মানুহবোৰ পাবই কিন্তু ইঞ্জিনিয়াৰসকল মধ্যম বৰ্গৰ মানুহবোৰ ছিনিয়ৰ মেনেজাৰ আৰু উচ্চতম ডিৰেক্টৰ বৰ্ড তাৰ ওপৰত অসমীয়া মানুহে যে প্ৰাথমিকতা পাব লাগে তাৰ বাবে বৰ্তমান চৰকাৰে কি টাৰ্মছ এণ্ড কণ্ডিশ্যন দিছে মই জনাইছোঁ মোৰ ফলৰ পৰা ব্যক্তিগতভাৱে মই কৈছোঁ টাটা কোম্পানী তেওঁলোকৰ কিছু নীতি নিয়ম থাকিব মোৰ ক'বলৈ একো নাই কিন্তু মই নিজৰ ফালৰ পৰা দাবী জনাইছোঁ যে একদম মানে জুনিয়ৰ এছিষ্টেণ্টৰ পৰা প্ৰগ্ৰাম মেনেজাৰ ছিনিয়ৰ প্ৰগ্ৰাম মেনেজাৰ ডিৰেক্টৰ এই প্ৰজেক্টৰ বৰ্ড অফ এডভাইজৰী বৰ্ডত 50% আমাৰ অসমীয়া মানুহ হ'ব লাগিব অসমীয়া মানুহ হ'ব লাগিব নহ'লে অসমৰ মাটি যে ইমান কম টকাত আমি দিছোঁ তাৰ বিপৰীতে আমি কি পালোঁ আমাৰ কি আমি গেৰেণ্টি পালোঁ কিবা এটা গেৰেণ্টি লাগে যে অসমীয়া মানুহবোৰ আমাক সংস্থাপিত হ'ব তো তাক মোৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন দিয়ক আৰু মই জনাইছোঁ যে জাগিৰোড পেপাৰ মিলৰ যিখিনি মানুহ যে আজি বিকল্পহীন হৈছে তেওঁলোকৰ বাবে টাটা কোম্পানী বা AIDC টাটা কোম্পানীক মই দায়িত্ব নিদিওঁ AIDC জাগিৰোডৰ পেপাৰ মিল বন্ধ হোৱা বা কাছাৰ পেপাৰ মিল বন্ধ হৈ যোৱাৰ পিছত যিসকল নিবনুৱা হ'ল তেওঁলোকৰ পৰিয়ালৰ ঘৰৰ দায়িত্ব লয় কথাটো এটা হ'ল যে আমি নিজৰ কথাখিনি বাৰম্বাৰ কৈ আছোঁ আমাৰ প্ৰদ্যুৎ বৰদলৈ কৈছে আৰু ময়ো কৈছোঁ যে আমাক গুজৰাটত ছেমিকণ্ডাক্টৰ হ'ব লাগে অসমত ছেমিকণ্ডাক্টৰ হ'ব লাগে আৰু কৰ্ণাটকৰ য'ৰ পৰা গোটেই আমাৰ ইনকাম IT
আন্দোলন আৰম্ভ হৈছে, টেকনলজি আন্দোলন আৰম্ভ হৈছে, য'ত আমাৰ অসমীয়া ল'ৰাবোৰ ইঞ্জিনিয়াৰিং পঢ়িবলৈ যায়, তাতে চাকৰি কৰে, আমি সকলোৱে জানো। তাতো হ'ব লাগে। তাত মাত্ৰ গুজৰাটত বিজেপি চৰকাৰ, সেইকাৰণে ছেমিকণ্ডাক্টৰ এটা আঁচনি তাত গৈছে। অসমত বিজেপি চৰকাৰ, সেইকাৰণে এটা ছেমিকণ্ডাক্টৰ আঁচনি ইয়াত আহিছে। কৰ্ণাটকত কংগ্ৰেছ, চৰি আকৌ মই কৈছোঁ, গুজৰাট আৰু অসমত বিজেপি চৰকাৰ, সেইকাৰণে ছেমিকণ্ডাক্টৰ আঁচনি আহিছে। কিন্তু কৰ্ণাটকত কংগ্ৰেছৰ চৰকাৰ আছে, সেইকাৰণে যোৱা নাই। অৰ্থনৈতিক আঁচনিবোৰ এনেদৰে হ'ব নেকি? অৰ্থনৈতিক পৰিকল্পনা এনেদৰে হয় নেকি? এতিয়া কথাটো হ'ল যে আমি এবাৰ দুবাৰ ক'লোঁ, কিন্তু আমি যে কথা ক'লোঁ যে একে কথা প্ৰদ্যুৎ বৰুৱাই কৈ আছে, আমি কৈছোঁ, সাংবাদিকসকলে আমাৰ কথা কিয় পাহৰি যায়? আমি যে ক'লোঁ সেইখিনি কথা আপোনালোকে কিয় পাহৰি যায়? আপোনালোকৰ চেনেল আমি এতিয়া মই যে এতিয়া মই কোৱাটোৱে আপুনি পাহৰি গ'ল। মই এতিয়াই ক'লোঁ যে হ'ব লাগে, গুজৰাটত হ'ব লাগে, এতিয়াই মই ক'লোঁ আপোনাৰ সন্মুখত। আৰু এতিয়াই মই ক'লোঁ গুজৰাটত হ'ব লাগে, অসমত হ'ব লাগে, আৰু কৰ্ণাটকত নিশ্চয় হ'ব লাগে, এতিয়াই মই ক'লোঁ আপোনাৰ সন্মুখতে। মই কেনি কথা ক'লোঁ, আপোনাৰ এক ছেকেণ্ড পিছত মোৰ কথাখিনি পাহৰি আকৌ কিবা প্ৰশ্নটো সুধিছে। আৰে মই এতিয়া নিজে আপত্তিটো আপোনালোকে জনাইছে, মই কি কৈছোঁ, তেওঁ আপত্তি জনাইছে যে গুজৰাটত দিয়ক, অসমত দিয়ক আৰু কৰ্ণাটকত দিয়ক, এইটো এটা কথা আমি কৈ আছোঁ। কিন্তু আমাৰ কোৱাখিনি কথা আপোনালোকে কিয় পাহৰি যায় মই বুজি নাপাওঁ। হ'ব পাৰে বিজেপি ইমান জোৰকে অপপ্ৰচাৰ চলাই আছে আমাৰ কথাখিনি, তেওঁ ইমান কাণত আহি থাকে, গধূলি ফোন আহি থাকে, আমাৰ বাতৰিটো বজাওক, আমাৰ এইটো দেখাওক, এইটো কওঁতে কওঁতে ইহঁতৰ স্বৰ ভাষাৰত আমাৰ কথাখিনি আপোনালোকে পাহৰি যায় নেকি? নহ'লে আমি সেইটোৱে কৈছোঁ যে গুজৰাটত হ'ব লাগে, অসমত হ'ব লাগে আৰু ইয়াত হ'ব লাগে। কিন্তু আমি যে যিখিনি আৰু অতিৰিক্ত কথাবোৰ কৈ আছোঁ, সেইখিনি প্ৰশ্ন আপোনালোকে, মই আশা কৰোঁ যে আপোনালোকে সুধিব যে জাগীৰোড পেপাৰ মিলৰ কণ্ট্ৰেকচুৱেল ৱৰ্কাৰ, কণ্ট্ৰেকচুৱেল ছাপ্লায়াৰ, তেওঁলোকক যি এ আই ডি চি যি পইচা দিব লাগে দিছে নে নাই দিয়া, তাৰ তেওঁলোক সেইখিনিতো অসমীয়া, তেওঁৰ বাবে আপোনালোকে অলপ চিন্তা প্ৰকাশ কৰক। লগতে চিন্তা প্ৰকাশ কৰক যে চৰকাৰী মাটি, চৰকাৰী এটা অনুষ্ঠান কেনেদৰে ইনভলভেঞ্চি প্ৰচেছত, মোৰ মতে বহুত 1000টো কমে কৈছোঁ, বহুত ইয়াৰ আগৰ ইভালুৱেশ্যন আছিলে, তাৰ পৰা একদম ন্যূনতম আহি গ'ল, কেনেকৈ হৈ গ'ল চৰকাৰী অনুষ্ঠান। আৰু তৃতীয় কথা যে টাটা ছেমিকণ্ডাক্টৰ ওপৰত একদম বোৰ্ড অফ ডাইৰেক্টৰ্ছ পৰা ছিনিয়ৰ প্ৰগ্ৰাম মেনেজাৰ, এইচ অ' ডি চব, যে তাত 50% আমাৰ অসমৰ প্ৰতিনিধি নাগৰিকজনে পাব, তাৰ বাবে অসম চৰকাৰে কিবা টাৰ্মছ এণ্ড কণ্ডিশ্যনছ বান্ধিছে নে এনেই এই ন্যূনতম কিছু টকাৰ মূল্যত সেই মাটিটো তেওঁলোকে বিক্ৰী কৰি দিলে? আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।